মানে আপোনাৰ পছন্দ মতে বিছনাখনৰ লগত আপুনি যিকোনো এটা হেডবোৰ্ড লৈ যাব পাৰিব আৰু সেইটো অনুযায়ী আপোনাৰ দামটো বেলেগ বেলেগ হ'ব মই প্ৰেচাৰ দেখাইছোঁ চাওক আৰু ইয়াৰ ডিজাইন দেখাই লৈছোঁ চাওক খুব ধুনীয়া ডিজাইনত আছে কমপ্লিট আপোনাৰ উডেন ষ্ট্ৰাকচাৰত আছে আৰু এখন বিছনাখনতে চিম্পুল আপোনাৰ হেডবোৰ্ড এইটো আছে লগত এইটো বেলেগ বেলেগ আছে এইটো এটা বেলেগ আছে চিচামুদ্ৰৰ পৰা আৰম্ভ কৰি চলিড ৰাবাউট আৰু মেংগোডেৰে তৈয়াৰ কৰা হয় প্ৰেছ কৰাৰ লগে লগে এইটো চাওক খুব ধুনীয়া স্পেচ আছে নমস্কাৰ বন্ধুসকল সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ আৰু আজি আহিছোঁ এটা ধুনীয়া শ্ব'ৰুমলৈ আৰু এতিয়া আছোঁ মই যোৰহাটৰ জে বি ৰোডত আৰু এফালে আছে যোৰহাটৰ পূজা মন্দিৰ আৰু তাৰ ঠিক সন্মুখতে আছে নীলকমল ফাৰ্নিচাৰ লগতে সম্পূৰ্ণ গুগল লোকেশ্যন কণ্টেক্ট নাম্বাৰ দি থোৱা আছে অন স্ক্ৰীন লগতে ডেছক্ৰিপশ্যন বক্সত তাতে আহি পেলাই আপুনি ভিজিট কৰিব পাৰিব আৰু এতিয়া সকলোকে লৈ আহিছোঁ শ্ব'ৰুমৰ ভিতৰলৈ আৰু আৰম্ভ কৰিছোঁ ফাৰ্ষ্ট এখন খুব ধুনীয়া বিছনাৰে কিং চাইজৰ বিছনা আছে দেখা পাইছে খুব ধুনীয়া চাওক আৰু হেড ছেট দেখাই দিছোঁ খুব ধুনীয়া ফিনিচিঙত আছে আৰু এইখন আপোনাৰ অফাৰ মাৰ্পি হৈছে 74,813 rupees আৰু কমপ্লিট MDF বৰ্ডে বনোৱা আছে আৰু নেক্সট তাৰ চাইডতে মিলাকে এটা চাইড টেবুল আছে চাইড টেবুলৰ দাম হৈছে 8,618 rupees আৰু এইফালে এখন ড্ৰেছাৰ আছে ড্ৰেছাৰখনৰ মই ডিজাইন দেখাই দিছোঁ এইখন ড্ৰেছাৰখন হৈছে লগত দুটা তলফালে বক্স আছে আৰু এইখনৰ বক্স ড্ৰেছাৰখনৰ নামটো হৈছে 27,353 rupees আৰু একদম কষ্ট কৰিব নালাগে আপুনি তলৰ বাৰ্ডত হৈ পেলাই চিংগল প্ৰেছ কৰাৰ লগে লগে এখনতে আৰামত দাঙিব পাৰিব হাফ হাইড্ৰলিক আৰু এইফালে এটা আছে ৰুছিয়া চোফা চেট অফাৰ এম আৰ পি হৈছে 81,404 rupees 3+1+1 আৰু বহি পেলাই দেখাই দিছোঁ খুব ধুনীয়া চফ্ট হয় আৰু ইয়াৰ কমপ্লিট চোফা চেটটো ৰেক্লাইনাৰ চেট হয় মানে এইটো এইটো আৰু ইয়াৰ ফাৰ্ষ্ট ফ্ল'ৰ লাষ্টৰটো কমপ্লিট ৰেক্লাইনাৰ হয় মই অপেন কৰি দেখাইছোঁ জাষ্ট প্ৰেছ কৰিছোঁ অন হৈ গুচি গ'ল আৰু এইফালে যিটো আছে সেইটো মই অপেন কৰি দেখাইছোঁ ইয়াৰ চব কমপ্লিট ৰেক্লাইনাৰ হয় গতিকে মাত্ৰ দামটো হৈছে 81,404 rupees অফাৰ মাৰ নেক্সট লৈছোঁ এখন চেণ্টাৰ টেবুল চক কি ধুনীয়া ভিতৰত বক্স আছে দামটো হৈছে 18,900 rupees আৰু এইফালে দেখা পাইছে কমপ্লিট এইখিনি আপোনাৰ চফা চেটৰ কালেকশ্যন এইটো আপোনাৰ এল টাইপত চফা কাপোৰত আছে মেটেৰিয়েলটো 3+1+ চফা আছে আৰু কমপ্লিট আপোনাৰ এইটো চিন্থেটিক লেডাৰত আছে মেটেৰিয়েলটো দামটো হৈছে 55,698 rupees 3+1+1 সেইফালে এটা আছে টিভি কেবিনেট খুব ধুনীয়া আৰু ইয়াৰ যিটো বৰ্ডটো আছে সেইটো মই দেখাই দিছোঁ কমপ্লিট MDF বৰ্ড হয় আৰু ইয়াৰ যিটো অফাৰ দাম হৈছে 18,900 rupees আৰু এইফালে খুব ধুনীয়া এখন তিনিখন টেবুল আছে এখন হৈছে ষ্টাডি টেবুল নেক্সট এখন কম্পিউটাৰ টেবুল আছে আৰু এখন কম্পিউটাৰ টেবুল আছে আৰু ইয়াৰ যিটো আপোনাৰ মাজৰখনৰ দামটো লিখাই থোৱা আছে মই কৈ দিছোঁ অফাৰ এম আৰ পি হৈছে 7,990 rupees আৰু এফালে আছে 3+1+1 এটা চোফা আছে দামটো হৈছে 52,700 rupees খুব ধুনীয়া কোৱালিটি হয় নেক্সট আৰু এটা চোফা চেট আছে 3+1+1 হয় আৰু এইটোৰ দামটো হৈছে 35,900 rupees অফাৰ এম আৰ পি আৰু অৰিজিনেল এম আৰ পি হৈছে 96,800 যিটোৰ দামটো হৈছে চিৰলে চোফা চেট আৰু এফালে এটা টিভি কেবিনেট আৰু এটা আছে আৰু ইয়াৰ দামটো মই দেখাই দিছোঁ খুব ধুনীয়া লাগিছে ডিজাইনটো আৰু ইয়াৰ দামটো হৈছে 36,902 rupees তলফালে বক্স আছে এইখিনি আৰু এইফালেও বক্স আছে আৰু নেক্সট এইফালে চাইড টেবুল আছে কৰ্ণাৰ টেবুল আছে কৰ্ণাৰ টেবুল এইফালেওখন আছে এইফালেওখন আছে এইটো আপোনাৰ চাৰিটাকৈ ৰেক আছে আৰু দামটো হৈছে 1,898 rupees ত' এতিয়া আহিলোঁ নীলকমল ফাৰ্নিচাৰ ফাৰ্ষ্ট ফ্ল'ৰলৈ আৰু দেখা পাইছে আল্টিমেট কালেকশ্যন আছে ইয়াত আপুনি সম্পূৰ্ণ বেডৰুম ছেটৰ পৰা আৰম্ভ কৰি ডাইনিং ছেট চিংগল বেড আৰু লগতে মেট্ৰেছৰ কালেকশ্যন আছে আৰু এইফালে দেখা পাইছে এইখিনি সম্পূৰ্ণ মেট্ৰেছ কালেকশ্যন পিল' কালেকশ্যন আছে অফিচ টেবুল অফিচ চেয়াৰৰ পৰা আৰম্ভ কৰি ঘৰৰ কাৰণে যিখিনি বেড লাগে আৰু চেয়াৰলৈকে সম্পূৰ্ণ কালেকশ্যনৰ উপৰিও এইফালে গাৰ্ডেন কালেকশ্যন আছে আৰু সম্পূৰ্ণ ধুনীয়া কোৱালিটি হয় আপোনাৰ বাজেট মতে আপুনি লৈ যাব পাৰিব ইয়াত আহি পেলাই সম্পূৰ্ণ বস্তু লগতে আৰু বহুত ধুনীয়া ধুনীয়া বস্তু আছে প্ৰত্যেকটো বস্তু কোৱালিটি কেনেকুৱা প্ৰাইচেছ কেনেকুৱা অফাৰ কি আছে আৰু নীলকমল ব্ৰেণ্ডৰ যিমানখিনি ফাৰ্নিচাৰ আছে সেইবিলাক আপোনাৰ চিচামুদ্ৰৰ পৰা আৰম্ভ কৰি চলিড ৰাবাউট আৰু মেংগোডেৰে তৈয়াৰ কৰা হয় আৰু লগতে কিছুমান আৰু ফাৰ্নিচাৰ আছে যিবিলাক আপোনাৰ MDF বৰ্ড লগতে পাৰ্টিকল বৰ্ডে বনোৱা হৈছে আৰু এতিয়া ফাৰ্ষ্ট আহিছোঁ এটা কমপ্লিট বেডৰুম ছেটলৈ আৰু দেখা পাইছে কমপ্লিট এইটো ছেট হয় এটা এইফালে বেডখন আছে এইটো ৱাৰ্ড্ৰব আছে এটা ড্ৰেছিং ছেটটো আছে আৰু এখন আপোনাৰ চাইড টেবুল আছে আৰু সম্পূৰ্ণ ছেটটোৰ দাম হৈছে 1,47,600 আৰু যিটো আপোনাৰ অফাৰ প্ৰাইচ হয় আৰু ইয়াৰ অৰিজিনেল এম আৰ পি হৈছে 2,92,600 rupees গতিকে খুব ধুনীয়া নাপত আপুনি সম্পূৰ্ণ ছেট লৈ যাব পাৰিব আকৌবাৰ দেখাই দিছোঁ মই ছেটটো কিং চাইজৰ এখন বেড আছে আৰু এখন আপোনাৰ হাফ হাইড্ৰলিক এখন মই দাঙি দেখাইছোঁ এইফালৰ পৰা ছাইডৰ পৰা এইফালে আপোনাৰ দাঙিলে যিটো আপোনাৰ পইচ পৰ্চন আছে ইয়াত প্ৰেছ কৰাৰ লগে লগে এইটো চাওক খুব ধুনীয়া স্পেচ আছে আৰু কমপ্লিট ছেটটোৰ ভিতৰত এইটো আছে 3-door ৱাৰ্ড্ৰব এটা আৰু মই দেখাইছোঁ খুলি পেলাই স্পেচটো বহুত ধুনীয়া স্পেচ আৰু এইফালেও মই দেখাইছোঁ এইটো 3rd ছেকশ্যন আৰু লগত ড্ৰেছিং ছেটখন আছে চব কি ধুনীয়া এইফালে বক্স আছে আৰু এইফালে আছে ছাইড টেবুলখন আৰু নেক্সট আহি গ'ল মিৰাজ বেডৰুম ছেট আৰু দেখা পাইছে য'ত বহি আছোঁ এইখনে হৈছে কুইন বেড এইফালে আছে এখন ড্ৰেছাৰ এইফালে ছাইড টেবুল আছে আৰু এইফালে ৱাৰ্ড্ৰব আছে আৰু ৱাৰ্ড্ৰবটো ফাৰ্ষ্ট মই দেখাই আহিছোঁ ইয়াত আপোনাৰ এইটো 3-door ৱাৰ্ড্ৰব এটা আৰু এইফালে এখন ড্ৰৱাৰ আছে আৰু লগত এইফালে এটা ছিংগল ৱাৰ্ড্ৰব আছে য'ত আপোনাৰ বহুত ছেটৰ পৰা খোল খায় আৰু কমপ্লিট এই ৱাৰ্ড্ৰবটো এখন বিছনা ড্ৰেছাৰখন আৰু ছাইড টেবুলৰ সৈতে ইয়াৰ দামটো হৈছে
1,70,000 taka এটো অফাৰ প্ৰাইছ আৰু আমাৰ এমআৰপি হৈছে 3,33,600 taka আৰু ইয়াতে জিমানখিনি মেটেৰিয়েল দেখা পালে দেখাইলো কমপ্লিট ইঞ্জিনিয়াৰ উড বনোৱা হয় আৰু ইয়াত কমপ্লিটলি মেনশ্যন কৰা আছে নীলকমল মেনৰ খুব ধুনীয়া বস্তু দেখিলো আনকমন বস্তু যদি আপুনি এখন বিছনা পছন্দ কৰিছে এখন হৈছে কুইন সাইজৰ বেড লগত আপোনাৰ এপিনে আছে হেডবোৰ্ড এটো এটা হেডবোৰ্ড এটো হেডবোৰ্ড এটো হেডবোৰ্ড তিনিটা হেডবোৰ্ড দেখা পাইছে মানে আপোনাৰ পছন্দ মতে বিছনাখনৰ লগত আপুনি যিকোনো এটা হেডবোৰ্ড লৈ যাব পাৰিব আৰু সেইটো অনুযায়ী আপোনাৰ দামটো বেলেগ বেলেগ হ'ব মই আপোনাৰ ছিংগল যিখন কুইন চাইজৰ বেডৰ দাম কৈছোঁ 22,900 taka উইথ আপোনাৰ যিখন আপোনাৰ এই হেডবোৰ্ডটো আছে যদি আপুনি এই হেডবোৰ্ডটো লৈ দামটো বেলেগ হ'ব ঠিক তেনেদৰে এফালে আৰু এখন বিছনা আছে চাওক চিম্পুল আপোনাৰ হেডবোৰ্ড আছে আৰু এখন বিছনাহঁতে চিম্পুল আপোনাৰ হেডবোৰ্ড এইটো আছে লগত এইটো বেলেগ বেলেগ আছে এইটো এটা বেলেগ আছে মানে আপোনাৰ মনৰ পছন্দ মতে আপোনাৰ বাজেট মতে আপুনি বিছনাখনৰ লগত হেডবোৰ্ডটো বেলেগ বেলেগ ডিজাইনত লৈ যাব পাৰিব খুব ধুনীয়া সুবিধা আৰু আনকমন বস্তু ইয়াত দেখিছোঁ এইটো বস্তু আৰু নেক্সট আৰু দুখন কিং চাইজৰ বেড লৈ আহিছোঁ চাওক ইয়াৰ ডিজাইনটো এফালে দেখাই দিছোঁ হেড চাইডৰ খুব ধুনীয়া হেডবোৰ্ড আছে ইয়াৰ ওপৰত আৰু এটা হেড ডিজাইন আছে এফালে এটা ডিজাইন আছে মানে আপুনি এইখনৰ লগতো বিছনাখনৰ লগত বেলেগ বেলেগ ডিজাইন লৈ যাব পাৰিব ঠিক তেনেদৰে আৰু এখন বিছনা আছে এখন ডিজাইন দেখাই দিছোঁ এটা দুটা তিনিটা ডিজাইন আছে আৰু যিটো আপোনাৰ নৰ্মেল ডিজাইন সেইটো দামটো হৈছে 32,900 taka অফাৰ এম আৰ পি প্ৰাইচ হয় আৰু ইয়াত আপোনাৰ এখন আছে বেড টেবুল আৰু এইখনৰ যিটো দামটো ইয়াত লিখা আছে দামটো হৈছে 1,399 taka বৰ্তমান অফাৰ প্ৰাইচ আৰু এইখন আপোনাৰ কিছুমান হাইড্ৰলিক আছে কিছুমান ফুল হাইড্ৰলিক আছে আৰু আপোনাৰ মনৰ পচন্দ মতে আপোনাৰ বাজেট মতে আপুনি আহি পেলাই ইয়াত চিলেক্ট কৰিব পাৰিব আৰু যদি আপোনাৰ কেটলগ চাই পেলাইও যদি পচন্দ নহয় কেটলগ চাই পেলাইও আপোনাৰ পচন্দ মতে আপোনাৰ বাজেট মতে আপুনি ফাৰ্নিচাৰ অৰ্ডাৰ কৰিব পাৰিব আৰু নেক্সট খুব ধুনীয়া ডাইনিং চেটৰ কালেকশ্যন লৈছোঁ দেখা পাইছে চক আল্টিমেট কালেকশ্যন এইফালে বেলেগ বেলেগ ডিজাইন আছে ফাৰ্ষ্ট আৰু মোৰ চকুত লাগিছে হোৱাইট কালাৰ ডিজাইন 6 seater আছে আৰু ইয়াৰ যিটো দামটো হৈছে 54,900 taka অফাৰ প্ৰাইচ হয় আৰু ইয়াৰ অৰিজিনেল এম আৰ পি হৈছে 79,300 rupees আৰু এইফালে মই যিখন চেয়াৰ খনৰ ডিজাইন দেখাই দিছোঁ উলিয়াই পেলাই খুব ধুনীয়া কুশ্বনত আছে কালাৰটো খুব ধুনীয়া আছে আৰু নেক্সট ইয়াৰ এইফালে আহিছোঁ এইফালে এখন খুব ধুনীয়া 6 seater ডাইনিং চেট আছে আৰু নামটো দিছে ষ্ট্ৰেক ডাইনিং চেট আৰু এইখনৰ নামটো হৈছে 64,900 উইথ 6 seater আৰু ইয়াৰ এইফালে মই যিটো চেয়াৰ ডিজাইন সেইটো মই উলিয়াই দেখাইছোঁ ইয়াৰ চেয়াৰ ডিজাইনটো এইটো চক সেইটো খুব ধুনীয়া লাগিছে আৰু নেক্সট এখন আছে 4 seater খুব ধুনীয়া সৰু চাইজত আৰু ইয়াৰ নামটো হৈছে মেলিনা 4 seater ডাইনিং চেট দামটো হৈছে 19,300 taka খুব ধুনীয়া মেটেৰিয়েল হয় আৰু ইয়াৰ যিটো বৰ্ডটো ইউজ কৰিছে সেইটো হৈছে MDF বৰ্ডৰ আৰু নেক্সট লৈ আহিছোঁ খুব ধুনীয়া ছলিড উডত এটা ডাইনিং চেট ফাৰ্ষ্ট মই যিটো চেয়াৰ ডিজাইন দেখাই লৈছোঁ চব খুব ধুনীয়া ডিজাইনত আছে কমপ্লিট আপোনাৰ উডেন ষ্ট্ৰাকচাৰত আছে আৰু এইফালে মই ডিজাইন দেখাইছোঁ খুব ধুনীয়া ডিজাইন আৰু ইয়াৰ যিটো অফাৰ এম আৰ পি হৈছে 71,300 rupees আৰু অৰিজিনেল এম আৰ পি হৈছে 169,400 rupees আৰু ইয়াৰ যিখিনি ডিটেইলছ আছে সেইখিনি আপোনালোকে লৈ পেলাই স্ক্ৰীনশ্বট লৈ পেলাই পঢ়িব পাৰিব কিখিনি ডিটেইলছ আছে আৰু নেক্সট আৰু এটা ডিজাইন লৈ আহিছোঁ সেইটো আপোনাৰ উডতে আছে আৰু মই ফাৰ্ষ্ট চেয়াৰখনৰ ডিজাইন দেখাইছোঁ চেয়াৰখন ডিজাইনটো বহুত ধুনীয়া হয় ওচৰৰ পৰা দাঙি দেখাইছোঁ আৰু খুব লাইট ৱেইট হয় খুব কেৰি কৰিবলৈ কাৰণে খুব ভাল সুবিধা হয় নেক্সট টেবুলখনলৈ আহিছোঁ দেখা পাইছে 6 seater আছে আৰু ইয়াৰ যিটো এম আৰ পি আছে মেনশ্যন কৰা আছে দেখাই দিছোঁ মই এম আৰ পি আছে 59,899 rupees আৰু অৰিজিনেল এম আৰ পি হৈছে 99,500 rupees আৰু ইয়াৰ যিখিনি ডিটেইলছ ইয়াতে দি থোৱা আছে যিসকল চাব বিচাৰে স্ক্ৰীনশ্বট লৈ পেলাই চাব পাৰিব আৰু এতিয়া নেক্সট লৈ আহিলোঁ চেয়াৰ ছেকশ্যনলৈ চব কি ধুনীয়া ধুনীয়া চেয়াৰ কালেকশ্যন আছে এইখিনি আৰু আৰম্ভ হৈছে মাত্ৰ 1,100 taka পৰা খুব ধুনীয়া ডিজাইন আছে অফিচ চেয়াৰ আছে ঘৰৰ কাৰণে যিখিনি নৰ্মেল চেয়াৰ আছে আৰু এইবিলাক বেলেগ বেলেগ অফিচ চেয়াৰ ডিজাইন কালেকশ্যন আছে এইফালেও আছে ডিজাইনিজ কালেকশ্যন দেখাই দিছোঁ মই চেম্পুল প্ৰডাক্টখিনি আৰু লগতে বহুত ডিজাইন আছে আপুনি কেটলগ চাই পেলাই অৰ্ডাৰ কৰিব পাৰিব আৰু ইয়াৰ এইখনৰ দামটো মই দেখাই দিছোঁ এইখনৰ দামটো আছে 8,900 taka ঠিক তেনেদৰে এখন আছে আপোনাৰ প্লাষ্টিকৰ চেয়াৰ ঘৰ ইউজৰ কাৰণে 4,718 taka নৰ্মেল চেয়াৰ এখন আছে এইফালে আপোনাৰ যিখন আৰামী চকী আছে মানে কেনেকৈ আৰাম কৰিব পাৰিব আওজি পেলাই আৰু এইখনৰ দামটো হৈছে 6,900 taka আৰু কমপ্লিট আপোনাৰ গাৰ্ডেন চেট আছে গাৰ্ডেন চেটৰ ফিনিচিং বহুত ধুনীয়া আছে আৰু লগতে আৰু এখন আছে এখন দেখাই দিছোঁ ঝুলনা আৰু এইখনৰ দামটো হৈছে অফাৰ এম আৰ পি হৈছে 13,051 taka আৰু ইয়াৰ এম আৰ পি হৈছে 23,000 taka আৰু চাওক খুব ধুনীয়া আৰাম আকৌ নেক্সট দেখাইছোঁ খুব ধুনীয়া এটা গোৱা চেট আপোনাৰ চেটটোৰ দাম হৈছে 25,000 taka লগত এখন চেণ্টাৰ টেবুল আছে চেণ্টাৰ টেবুলখনৰ নামটো হৈছে এতিয়া স্পেচিয়েল প্ৰাইচ দি থকা হৈছে 2,800 taka আৰু নেক্সট লৈ আহিলোঁ অফিচ টেবুল কালেকশ্যন আৰু এইখনৰ নামটো হৈছে 27,200 taka আৰু এনেকুৱা বেলেগ বেলেগ ডিজাইনৰ অফিচ টেবুল আপুনি কম ৰেঞ্জৰ পৰা পাই যাব গতিকে আহক ইয়ালৈ আৰু আপোনাৰ সম্পূৰ্ণ অফিচৰ কাৰণে সম্পূৰ্ণ কালেকশ্যন নীলকমলৰ পৰা আপুনি লৈ যাব নেক্সট লৈ আহিলোঁ নীলকমল মেনৰ খুব ধুনীয়া মেট্ৰেছ কালেকশ্যন আৰু ইয়াতে খুব ধুনীয়া মেট্ৰেছ আছে কয় মেট্ৰেছ আছে ফোম মেট্ৰেছ আছে স্প্ৰিং মেট্ৰেছ আছে অৰ্থপেডিক মেট্ৰেছ আছে ডক্টৰছ ড্ৰিম মেট্ৰেছ আছে তেওঁলোকৰ স্পেচিয়েল মেট্ৰেছ হয় আৰু স্পিন হেল্থ মেট্ৰেছ আছে আৰু দেখা পাইছে কমপ্লিট তাত শ্ব'কেচ কৰি থোৱা আছে সেইখিনি মেট্ৰেছ আৰু ইয়াৰ যিটো থিকনেছ মই দেখাই দিছোঁ কমপ্লিট নীলকমলৰ ব্ৰেণ্ডিং কৰা আছে ছফ্টনেছ দেখাইছোঁ কিমান আৰাম সেইটো দেখাইছোঁ ইয়াৰ চাওক কমপ্লিট নীলকমল ব্ৰেণ্ডিং আৰু এখন ইয়াত যিকল চেম্পুল বেড আছে আৰু ইয়াতে মই প্ৰেচাৰ দেখাইছোঁ চাওক আৰু ইয়াতে দামবিলাক আপোনাৰ বেলেগ বেলেগ মেট্ৰেছৰ দামবিলাক বেলেগ বেলেগ হয় আহিলে গম পাব অফাৰ প্ৰাইচত দি থকা হৈছে বহুত ধুনীয়া দামত দি থকা হৈছে এখন ছিংগল বেড মেট্ৰেছ আৰু মই ইয়াৰ যিটো কোৱালিটি দেখাইছোঁ কোৱালিটি আৰু এফালে খুব ধুনীয়া পিল' কালেকশ্যন আছে চাওক বেলেগ বেলেগ কোৱালিটি পিল' আছে এইবিলাক
আর যদি আপনি আজি ভিডিও কালেকশনখিনি ভাল পালে ভিডিওত এটা মৰমৰ সাপোর্ট দিব অর্থাৎ যিমান পাৰে লাইক শেয়ার কমেন্ট কৰি দিবলৈ পাৰিব আৰু এনেকুৱা ধৰণৰ ভিডিওবিলাক আগলৈ চাবৰ কাৰণে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ পাৰিব গতিকে নতুন ভিডিও পুনৰ লগ পোৱাৰ আজিলৈ জয় অসম।